নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই এছকে তোমালোক সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজিৰ এই ভিডিঅ'খনত আলোচনা কৰিম তোমালোকৰ ক্লাছ টু ইংৰাজী পাঠ্যপুথিখনৰ লেছন নম্বৰ টু অৰ্থাৎ দি আলফাবেটৰ বিষয়ে। আজি মই এই ভিডিঅ'খনত আলোচনা কৰিম। তোমালোকে ভিডিঅ'খন স্কিপ নকৰি সম্পূৰ্ণ চাবা, আৰু যদি বুজি পোৱাত কিবা অসুবিধা হয় তোমালোকে মোক কমেণ্টত জনাই দিবা। আৰু যিয়ে মোৰ চেনেলটোত নতুন আহিছা তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনত ক্লিক কৰি অল নটিফিকেশ্যন ছিলেক্ট কৰিবা, যাতে মই যেতিয়াই নতুন ভিডিঅ'বোৰ আপলোড কৰোঁ তোমালোকে তাৰ নটিফিকেশ্যনবোৰ সময়মতে পাই যোৱা। যিয়ে নহওক, আহাচোন আমি দেৰি নকৰি আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ। আমাৰ ইয়াত পাঠটোৰ নাম দিছে দি আলফাবেট, অৰ্থাৎ ইয়াত সহজ ভাষাত ক'বলৈ হ'লে যে আমাৰ যেনেকুৱা ধৰক ইংৰাজী আমাৰ লেটাৰ কেইটা তোমালোকে জানাই, অৰ্থাৎ ছাব্বিছটা আমাৰ আখৰ আছে বা লেটাৰ্ছ আছে, সেই লেটাৰবোৰক একেলগে আমি কি বুলি কওঁ, দি আলফাবেট। অৰ্থাৎ ইয়াত লিখিছে যে দেয়াৰ আৰ 26 লেটাৰ্ছ ইন দ্য ইংলিছ আলফাবেট, অৰ্থাৎ আমাৰ ইংৰাজীৰ যিটো আলফাবেট বা বৰ্ণমালা আছে তাত কেইটা লেটাৰ্ছ আছে, ছাব্বিছটা আখৰ আছে বা লেটাৰ্ছ আছে। ইয়াত কৈছে যে লেটাৰ্ছ ডেট কেণ্ট বি প্ৰনাউন্সড উইদাউট দ্য হেল্প অৰ ভাৱেলছ আৰ কল্ড কনচনেণ্টছ, যে ইয়াত কৈছে যে বৰ্ণৰ সহায় অবিহনে উচ্চাৰণ কৰিব নোৱাৰা আখৰবোৰক কি বুলি কোৱা হয়, ব্যঞ্জন বৰ্ণ। দেয়াৰ আৰ 21 কনচনেণ্ট ইন অল, যে ইয়াত ব্যঞ্জন বৰ্ণ কেইটা থকাৰ কথা কৈছে, 21টা। অৰ্থাৎ ব্যঞ্জন বৰ্ণ ক'বলৈ হ'লে আমি অসমীয়াত যে ক খ গ ঘ সেইবোৰ আমি পঢ়ি গৈছোঁ বা পঢ়ি আহিছোঁ, সেইবোৰকে ইংৰাজীত কি বুলি কোৱা হয়, কনচনেণ্ট বা ব্যঞ্জন বৰ্ণ বুলি কোৱা হয়। আশা কৰোঁ তোমালোকে বুজি পাইছা, আৰু যদি ইয়াত বুজি পোৱাত কিবা অসুবিধা পাই আছা তেহে মোক কমেণ্টত জনাই দিবা যে তোমালোকে এইটোত এইখিনি পঢ়াখিনি কোনখিনি ঠাইত তোমালোকে অসুবিধা পালা বুজি পোৱাত। ইয়াৰ পিছত আছে ইয়াত কেইটামান এক্সাম্পল দিছে বি এফ এম আৰ এল, অৰ্থাৎ এইবোৰ বৰ্ণৰ সহায় অবিহনে উচ্চাৰণ কৰিব নোৱাৰোঁ আমি এই আখৰবিলাক, অৰ্থাৎ কনচনেণ্টবোৰ। আৰু ইয়াত তাৰ নিচত আছে যে লেটাৰ্ছ ডেট কেন বি প্ৰনাউন্সড উইদাউট দ্য হেল্প আদাৰ লেটাৰ্ছ আৰ কল্ড ভাৱেলছ, যে আন বৰ্ণৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পৰা যিবোৰ আখৰ আছে সেইবোৰক আমি কি বুলি কওঁ, ভাৱেলছ বুলি কওঁ। অৰ্থাৎ আমাক আন বৰ্ণৰ সহায় নোলোৱাকৈয়ে আমি আখৰবোৰ কি কৰিব পাৰোঁ, উচ্চাৰণ কৰিব পাৰোঁ। যেনে ইয়াত আছে দেয়াৰ আৰ 5 ভাৱেলছ, যে আমাৰ ভাৱেলছ কেইটা সাধাৰণতে আমাৰ 5টা ভাৱেলছ হয়, আৰু এই 5টা হৈছে, এটা হৈছে এ, এটা হৈছে ই, এটা আই, এটা অ' আৰু এটা ইউ। তোমালোকে এই 5টা মনত ৰাখিবা, তোমালোকৰ পৰীক্ষাত আহিব পাৰে যে ভাৱেলছ কেইটা বা ভাৱেলছ কেইটা আৰু কি কি, তেতিয়া তোমালোকে লিখিবা যে দেয়াৰ আৰ 5 ভাৱেলছ, আৰু তলত লিখিবা যে এ ই আই অ ইউ, অৰ্থাৎ ভাৱেলছ 5টা যে সেইকেইটা তোমালোকৰ পৰীক্ষাত আহিব পাৰে। আৰু ইয়াত ষ্টাৰত আৰু এটা দিয়া আছে ডাব্লিউ এণ্ড ৱাই আৰ কল্ড ছেমি ভাৱেলছ, অৰ্থাৎ স্বৰবৰ্ণ আৰু এইবোৰক কয় অৰ্ধ স্বৰবৰ্ণ। আৰু এই দুটা হৈছে কি, ডাব্লিউ আৰু ৱাই, এই দুটাক আমি কি বুলি কওঁ, ছেমি ভাৱেলছ বা অৰ্ধ স্বৰবৰ্ণ। আৰু ভাৱেলছ 5টা কি কি, এ ই আই অ ইউ, অৰ্থাৎ দুটা আমাৰ ছেমি ভাৱেলছ, 5টা আমাৰ ভাৱেলছ, আৰু বাকী যিকেইটা আছে সেইকেইটা আমাৰ কি হয়, কনচনেণ্টত পৰে। তোমালোকে হয়তো এতিয়া থুলমূল এটা ধাৰণা ল'ব পাৰিছা, আৰু ইয়াৰ পিছত যেতিয়া তোমালোকে ডাঙৰ হ'বা বা ডাঙৰ ক্লাছত যাবা তেতিয়া তোমালোকে ইয়াতকৈ আৰু ভালকৈ বুজিব পাৰিবা, তোমালোকৰ ক্লাছ টিচাৰে তোমালোকক বুজাই দিব ইয়াতকৈ আৰু। এতিয়া ইমান ডিটেইলছ জানিব নালাগে, জাষ্ট এইখিনি তোমালোকৰ কিতাপত যিখিনি দিয়া আছে সেইখিনিয়ে তোমালোকৰ কাৰণে ছাফিচিয়েণ্ট। আৰু যদি তোমালোকক মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে, যিয়ে চাই আছা মোৰ ভিডিঅ'খন, যদি তোমালোকক ভাল লাগে তোমালোকে এটা লাইক কৰি দিবা, লাইক কৰিলে মই উৎসাহ পাওঁ। আৰু কমেণ্টত জনাবা যে মোৰ ভিডিঅ'বোৰ চাই তোমালোকক বা যিয়ে চাই আছে বা আপোনালোকক কেনে লাগে সেইটো মোক কমেণ্টত জনাই দিবা। আৰু যদি তোমালোকৰ কিবা অসুবিধা হয় মোৰ হোৱাটছএপ নম্বৰত মোক সেইটো জনাব পাৰা। এতিয়া আমি নেক্সটত চাম।
তাৰপিছত ইয়াত আছে যে দি লেটাৰ্ছ ইন দ্য আলফাবেট আর এরেঞ্জ একর্ডিং টু দ্য নর্মাল অর্ডার ইট ইজ কল্ড আলফাবেটিক্যাল অর্ডার। এইবার নালাগে তোমালোকক, এইবার এইটু জাস্ট কইছে যে সিরিয়ালি সজার কথা কইছে, আখর বরক ক্রম অনুযায়ী সজার কথা কইছে, এইটুকে আলফাবেটিক্যাল অর্ডার বলে কইছে। এইবার জানার দরকার নেই, জাস্ট তোমালোকর ইম্পর্টেন্ট এইটুকুয়ে যে আমার সেমি ভয়েলস কেইটা হয় আর ভয়েলস কেইটা হয় আর কনসোনেন্ট কেইটা হয়, তোমালোকর এইটুকুয়ে ইম্পর্টেন্ট হয়। আর ইয়ার পিছতে আমি ইয়ার ভিডিও ইয়ার নেক্সটর ভিডিওত আমি আলোচনা করিম ইয়াত এই লেসনটোর, অর্থাৎ দি আলফাবেটর যেটা আমার এক্সারসাইজ আছে এই এক্সারসাইজকেইটা আমি নেক্সটর ভিডিওত আলোচনা করিম। এটা ভিডিওতে সকলবিলাক আলোচনা করলে ডাঙর হয়ে যায় ভিডিওখন, এইকারণে আমি ইমান ডাঙর নকরো তোমালোকে বোরিং হয়ে যাওয়া বা তোমালোকে বিরক্তি পাওয়া ইমান ডাঙর ভিডিও চালে, সেইকাৰণে সৰু সৰু ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ যাতে এটা ভিডিঅ'ত কিছুটা তোমালোকক নলেজ দিব পাৰোঁ। আৰু তোমালোকে মোক ইমানলৈকে ছাপোৰ্ট দি থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ, আৰু মই আশা কৰোঁ যাতে তোমালোকে মোক ছাপোৰ্ট দি যোৱা বা ছাপোৰ্ট দি থাকা। আৰু তোমালোকে যদি পাৰা বন্ধু বান্ধৱীলৈও শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰো কিবা সহায় হয়। আর যদি ভিডিওর মাজতে মোর কিবা কথা ভুল হয়ে যায় বা কিবা মোর ভুল হয়ে থাকে তোমালোকে মোক পারিলে কমেন্টত জানাবা। আর তোমালোকে এইবার জাস্ট মনত রাখি যাবা যে আমার সেমি ভয়েলস কেইটা, সেমি ভয়েলস আমার ডাব্লিউ আর ওয়াই, আর আমার ভয়েলস কেইটা এ ই আই ও ইউ, অর্থাৎ পাঁচটা আমার ভয়েলস হয়, আর বাকি যিমান কেইটা আছে অর্থাৎ একুশটা আরও থাকে, একুশটা আমার কি হয় কনসোনেন্ট হয়। যিয়ে নহক তোমালোকে মোর ভিডিওখন ইমানলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ।